নমস্কার ছাত্র ছাত্রীসকল, আজি মই তোমালোকক চতুর্থ শ্রেণীর বিষয় গণিত বিষয়ৰ পাঠ দুই সংখ্যাৰ ধাৰণা এই পাঠটি বুজাই দিবলৈ চেষ্টা করম, প্রশ্নবোৰ কৰি দিবলৈ চেষ্টা করম। তোমালোকে ভিডিওটো প্রথমৰ পৰা একলগে চাই যাবা আৰু মোৰ নতুন চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিবা। এতিয়া এই পেৰাগ্ৰাফটো তোমালোকে পঢ়ি লবা। ইয়াতে গাঁও কেইখনে কি কি গছ ৰুইছিল ইয়াত দিয়া আছে, কেনেকৈ ৰুইছিল ইয়াত দিয়া আছে। এতিয়া এই তালিকাখনলৈ, এই তালিকাখনত সকলো গছ দিয়া আছে, গাঁওখনে গাঁও কেইখনে কেইজোপা গছ ৰুইছিলে, কি কি গছ ৰুইছিলে ইয়াত তালিকাখন দিয়া আছে। এইখন তালিকা তোমালোকে তালিকাখন চাই লোৱা। আম কিমানজোপা ৰুইছিলে, 220 জোপা, আৰু জাম কিমান ৰুইছিলে, 256 জোপা, কঁঠাল 322 জোপা, পনিয়ল 345 জোপা, মধুৰিআম 455টা, বকুল 506টা, আৰু আমলখি 676টা, অমৰা 711টা, কৰ্দৈ 731টা, শিলিখা 800টা, নাহৰ 830টা, কদম 930টা গছপুলি ৰুইছিলে। এতিয়া আহা প্ৰশ্নখিনিলৈ। এই প্ৰথম প্ৰশ্নটোত কি বুলি কৈছে, তালিকাত দিয়া বিভিন্ন গছৰ সংখ্যাবিলাক সৰুৰ পৰা ডাঙৰলৈ লিখা। এতিয়া আমি লিখিম সৰুৰ পৰা ডাঙৰলৈ, আৰু ইয়াত সৰু সংখ্যাৰ পৰা চিৰিয়েলি এনেদৰে ডাঙৰলৈ গৈ আছে, এনেকৈ ডাঙৰলৈ একেবাৰে ডাঙৰত শেষত 930 শেষ হৈছে। এতিয়া তোমালোকে প্ৰথম প্ৰশ্নৰ উত্তৰত বহাই দিবা, প্ৰথমৰ পৰা 220, 256, 322 এনেদৰে বহাই দিবা, মই বহাই দিছোঁ। এতিয়া এই সংখ্যাখিনি বঢ়োৱাই দিলোঁ, 220, 256, 322, 345, 455, 506, 676, 711, 731, 838, 930। এই সংখ্যাখিনি তোমালোকে বঢ়োৱাই দিবা। এতিয়া আহা দ্বিতীয় প্ৰশ্নটোলৈ। গছপুলিৰ সংখ্যা তালিকাখন চাই বিচাৰি উলিয়াই লিখা। এককৰ স্থানত 5 থকা সংখ্যা, দশকৰ স্থানত 5 থকা সংখ্যা, আৰু শতকৰ স্থানত 7 থকা সংখ্যা, আৰু শতকৰ স্থানত 8 থকা সংখ্যা। এতিয়া আমি বিচাৰোঁ এককৰ স্থানত 5 থকা সংখ্যা। ইয়াত অকল পনিয়ল আছে 5টো এককৰ স্থানত, আৰু মধুৰিআমটোত আছে 5টো এককৰ স্থানত। এতিয়া মই বহুৱাই দিম। এতিয়া দশকৰ স্থানত আছে এই আমৰ 220টো, আৰু আছে শিলিখা 800টো, দশকৰ স্থানত শূন্য থকাটো হৈছে এই বকুল, এইটো দশকৰ ঘৰত আছে একক দশক, আৰু আছে এই শিলিখাটো শূন্য শূন্য, এই শূন্যটো দশকৰ ঘৰত পৰিব। এতিয়া অকল শিলিখা আৰু বকুলৰ এই সংখ্যা দুটা ইয়াত। এতিয়া শতকৰ স্থানত 7 থকা সংখ্যা তালিকাখন চাওঁ। এতিয়া শতকৰ ঘৰত কোনকেইটা আছে, অমৰাটো আছে আৰু কৰ্দৈটো আছে, 711 আৰু 731 এই দুটা সংখ্যা হ'ব। এতিয়া শতকৰ স্থানত 8 থকা সংখ্যা দুটা আমি চাওঁ। ইয়াত আছে শিলিখা আৰু নাহৰ, এই দুটা শতকৰ ঘৰত থকা 8 সংখ্যাটো, এইকেইটা চাই লোৱা। তাৰপিছত এতিয়া আহিলে একক আৰু দশকৰ স্থানত থকা একে অংকযুক্ত সংখ্যাবোৰ লিখা। এতিয়া আমি চাম একে অংকযুক্ত দশকৰ ঘৰত থকা সংখ্যা। দুশ বিশটো আৰু 256টো হ'ব, দুশ বিশটো আৰু 322টো হ'ব, দশকৰ ঘৰত থকা একে অংক, আৰু হ'ব 711 আৰু 731টো হ'ব একক ঘৰত থকা একে সংখ্যা, আৰু এই নাহৰ আৰু কদমটো হৈছে দশকৰ ঘৰত থকা একে সংখ্যা, 338 আৰু 930, আৰু দশকৰ ঘৰত থকা সংখ্যা হ'ব 0 আৰু 506 আৰু 800টো হ'ব দশকৰ ঘৰত থকা একে সংখ্যা। এতিয়া আমি লিখোঁ, এইকেইটা হৈছে এককৰ ঘৰত একে থকা সংখ্যা, আৰু এইটো হৈছে দশকৰ ঘৰত একে থকা সংখ্যা। এতিয়া তোমালোকে বুজি পালা। এই প্ৰশ্নটো চোৱা,
গছপুলিৰ তালিকাত থকা যুগ্ম সংখ্যাবোৰ লিখা। এতিয়া আমি এই তালিকাখনত থকা যুগ্ম সংখ্যাবোৰ বিচাৰিম। যুগ্ম মানে তোমালোকে নিশ্চয় গম পোৱা, যদি গম নোপোৱা তেতিয়াহ'লে মোৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত বক্সত মই লিংক এটা দি দিম, তোমালোকে চাই ল'বা। এতিয়া যুগ্ম সংখ্যা এইটো হ'ব 220টো যুগ্ম সংখ্যা, এইটো 256টো যুগ্ম সংখ্যা, 322টো যুগ্ম সংখ্যা আৰু 506টো যুগ্ম সংখ্যা আৰু 676টো যুগ্ম সংখ্যা আৰু 800টো যুগ্ম সংখ্যা আৰু 830টো যুগ্ম সংখ্যা আৰু 930টো যুগ্ম সংখ্যা। আমি এই যুগ্ম সংখ্যাকেইটা এতিয়া উত্তৰত বসুৱাম। এইকেইটা ইয়াত লিখিলোঁ 220, 256, 322, 506, 676, 800, 830, 930, এইকেইটা হৈছে যুগ্ম সংখ্যা। এতিয়া পাছৰ প্ৰশ্নটোলৈ, গছপুলিৰ তালিকাত থকা অযুগ্ম সংখ্যাবোৰ লিখা। মানে যিকেইটা অযুগ্ম হৈছে মানে দুটা ভাগত ভাগ কৰিব নোৱাৰি সংখ্যাটো, কোনোবাফালে বেছি হয় কোনোবাফালে কম হয়, এই সংখ্যাটোক অযুগ্ম সংখ্যা বুলি কোৱা হয়, মানে মিল নহয়। এতিয়া অযুগ্ম সংখ্যা হ'ব পাৰে পনিয়ল 345, মধুৰিয়াম 455 আৰু অমৰা 711, কৰদৈ 731, এইকেইটা অযুগ্ম সংখ্যা। এইকেইটা হৈছে অযুগ্ম সংখ্যা 345, 455, 711, 731, এইকেইটা অযুগ্ম সংখ্যা। এতিয়া পাছৰ প্ৰশ্নটোলৈ, তালিকাত পোৱা আটাইতকৈ সৰু আৰু আটাইতকৈ ডাঙৰ সংখ্যা দুটা লিখা। এতিয়া তালিকাখনত আটাইতকৈ সৰু সংখ্যাটো চোৱা, আটাইতকৈ সৰু সংখ্যাটো 220 হ'ব সেইটো, আৰু আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব কদম 930। এইকেইটা আম আৰু এইটো হৈছে কদম। এতিয়া পাছৰ প্ৰশ্নটোলৈ, তলৰ সংখ্যাকেইটা আখৰেৰে লিখা। এতিয়া 220, 345, 506, 800, এই সংখ্যাকেইটা আখৰেৰে লিখিম আমি। এতিয়া তোমালোকে চাই যোৱা, এতিয়া চাই লোৱা, 220, 345, 506 আৰু 800। আজিলৈ তোমালোকক মই এইকেইটাই দেখুৱাই দিছোঁ, নেক্সট 20 পৃষ্ঠা নং 20টো তোমালোকক কাইলৈ কৰি দিম বা অহা ভিডিঅ'টোত কৰি দিম। এইকেইটাই আছিল, বুজাটো যদি কিবা ভুল হৈছে কমেণ্ট বক্সত কমেণ্ট কৰিবা, শুধৰাই দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।